নমস্কার। কিছুদিনৰ বিৰতিৰ পিছত প্ৰতিধ্বনি ডাইকৰ কবিতা পাঠৰ আজিৰ এই নতুন খণ্ডলৈ মই বিন্তু বিক্ৰমে জনাইছোঁ আপোনাসৱক আন্তৰিকতাৰে স্বাগতম। আজিৰ এই খণ্ডৰ কবি মোৰ বন্ধু দীপ দাস, আৰু কবিতা পাঠ কৰিছে মোৰ এই বন্ধু আৱাল শইকীয়াই। কবিতাৰ শিৰোনাম একান্ত ঐকান্তিক, কবি দীপ দাস। তোৰ অভিমানত ঠেহ পতা জন্তুক জোনাক সিঁচি মই যতনেৰে বুকুত ফুলাই ৰাখোঁ। তোৰ ডালিম গুটিয়া জিলিঙনি যেতিয়া সৰে বিষাদ মই সন্ধ্যাতিয়ে নোকোৱাকৈ আঁতৰে। আকুলতাৰ জীয়া পখিলি বকুলত বহি ব্যাকুলতার থৌকি বাথৌ এজমালি টানে। তোরে মুথুরি বরমুথুরি হাঁহির উন্মাদনাত ফেনেকি ফেনেকি ফেহুজালি ভাঙি কলিজার শিরলরে লিখিম মূর্খতে তোর নাহর বুলিয়া সপন। তোর অভিমানী অপেক্ষার ধুলিয়রি বাদ্য থুপি থুপি দাওরর আস্তানি মুছি পেলাম। এঙামুড়িত আউসীৰ জন বিচ্ছিন্ন কৰি তোলৈ আছুতীয়া আদৰৰ এখনি আকাশ আঁকিম। দিন আৰু ৰাতিৰ সত্য সাক্ষী কৰি তৰা ফুলৰ বীজ ছটিয়াম। বৰদৈচিলা বাজাকিলৈ কিনো বাট চাম। এইবেলি নৰাচিঙা বিহুতিতে তোৰ সেউতাত সুমথিৰা পকা বেলিত মোহাৰি মূৰ্খতে তোৰ জীৱন নেওতা লিখিম।